Hello everyone, Sabi's Lifestyle Assam channelor onno eta recipe video le apnalokok punorbar swagatom janaisu. Aji mor recipe tu hoise kothalor musi. Ei dore kothalor musi ebar banai khabosun. Mangkhor dore hwad hoy. Ekebare easy recipe hoy. Moi aji banalo he bhabilo apnalokor logoto share koro. Tetia hole boloksun moi ei recipe tu kenegoi banalo video tu majole akpahu. Etia eta kothalor musi lo ei dore horu horu ki piece kori kati lolu. এতিয়া কঁঠালৰ মুচিখিনি সিজাবলৈ মই এটা কেৰাহী লৈছো আৰু তাত পানী দি লৈছো এতিয়া মই কঁঠালৰ টুকুৰাখিনি দি দিম ইয়াত আপোনালোকে কুকাৰতো সিজাব পাৰে মই কেৰাহীতে দিছো এতিয়া মই ইয়াত আধা চামুচ নিমখ দিম এতিয়া মই এইখিনি ভালদৰে সিজাই লম এইখিনি 80% মান সিজিলে হৈ যায় এতিয়া মোক সিজি গৈছে এতিয়া মই বেলেগ এখন থালি লৈ এদৰে চাকি লৈছো চাওক পানীৰ পৰা উঠাই লম এতিয়া 7-8টা মান মই এ নহৰু লৈছো আকমা আদা এটা মিডিয়াম সাইজৰ পিয়াজ কাটি লৈছো আৰু এটা বিলাহী লৈছো এতিয়া এটা মিক্সি বাটি লৈ মই এখিনি বিলাহীখিনি আৰু পিয়াজখিনি দি দিম আদা নহৰুখিনি দি দিছো এই দৰে চাও এটা কেঁচা জলকীয়া দি দিছো এতিয়া এখিনি ভালদৰে মই পেষ্ট বনাই লম এটা মিডিয়াম সাইজৰ আলু সৰু সৰুকে এদৰে কাটি লৈছো এতিয়া এখন কেৰাহী লৈ মই ইয়াত 4-5 চামুচৰ জোখে মই ইয়াত মিঠাতেল দি দিছো ইতে তেলখিনি গৰম হৈ আহা লগে লগে মই সিজাই ৰাখা কঁঠালৰ টুকুৰাখিনি ইয়া দি দিছো মই এখিনি ফ্ৰাই কৰি লম অলপ এই দৰে চাও লৰাই থাকিব গেছটো মিডিয়াম কৰি ৰাখিব আপোনালোকে ইতে কাটি ৰখা আলুখিনি দি দিছো মই ইয়া ইতে গুটিখিনি ভালদৰে ফ্ৰাই কৰিম এতিয়া মই এখিনি ফ্ৰাই কৰা হৈ গৈছে এতিয়া মই বেলেগ এখন প্লেটলৈ মই ইয়া উঠাই ৰাখিছো এটা কঁঠালখিনি উঠাই হৈ যোৱাৰ পিছত মই একেখন কেৰাহীতে আৰু 2 চামুচ তেল দিছো এইতে তেলখিনি গৰম হৈ অহা লগে লগে চামুচ মই পাঁচফোৰণ দিছো আধা চামুচ গোটা জিৰা দিছো দুখিলা তেজপাত দিছো এটা শুকান জলকীয়া দিছো এতিয়া ভালদৰে মই লৰাই দিম ইখিনি গেছটো একে লো কৰি ৰাখিব নহলে দেৰি যাব এতিয়া মই যিখিনি বিলাহী পেষ্ট বনাই ৰাখিছিলো সেইখিনি ইয়াত দি দিছো এদৰে লৰাই থাকিব আজি যদি কোনোবা নতুনকৈ বন্ধু বান্ধৱী মোৰ চেনেলৰ ভিডিঅ'বোৰ চাই আছে তেতিয়াহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব তেতিয়া মই দি থকা নতুন নটিফিকেশনসমূহ আপোনালোকে পোন প্ৰথমে পাই থাকিব আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব এতিয়া কি লৰাই লৰাই মই ভাজি থাকিম কাৰণ মই বিলাহীখিনি কেঁচা ব্যৱহাৰ কৰিছো সেই কেঁচা কেঁচা গোন্ধটো নোযোৱালৈকে বিলাহী মই এইখিনি ভাজি ল'ব লাগিব এয়া মোৰ ভজা হৈ গৈছে এয়া মোৰ মিশ্ৰণখিনি ডাঠ হৈ আহিছে এইখিনি মোৰ হৈ গৈছে ফ্ৰাই কৰি এতিয়া মই ইয়াত যিখিনি ফ্ৰাই কৰি ৰখা কঁঠাল সেইখিনি মই ইয়াত দি দিম এইদৰে ইয়াত দি দিব কঁঠালখিনি দিয়াৰ পিছত আপোনালোকে ভালদৰে লৰাই দিব বেছি জোৰে জোৰে কামটো নকৰিব কাৰণ কঁঠালখিনি 80% মান আমি সিজাই ৰাখিছো ভাগি যাব নহলে এইদৰে লৰাই দিব এতিয়া মই এইখিনি 5 মিনিটৰ বাবে ঢাকন লগাই দিম 5 মিনিটৰ বাবে ঢাকন লগাই সিজাই লম মই এইখিনি গেছটো একে মিডিয়াম কৰি ৰাখিছো চাব যে কঁঠালখিনি ধৰি নলয় কেৰাহী এইখিনি মই হৈ গৈছে 5 মিনিটৰ পিছত মই ঢাকন গুচাই ললো এতিয়া মই ইয়াত এড কৰিম আধা চামুচ হালধি পাউডাৰ এয়া 1 চামুচ জিৰা পাউডাৰ দিছো এয়া আধা চামুচ মই জালুক দিছো এয়া আধা চামুচতকৈ কম মই গৰম মছলা দিছো এয়া আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছো এয়া আধা চামুচ হট ৰেড চিলি পাউডাৰ দিছো এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি লম এইদৰে চাওক লৰাই ল'ব এতিয়া মই ইয়াত এড কৰিম আধা চামুচ নিমখ এতিয়া নিমখ দি আকৌ এইখিনি ভালদৰে লৰাই দিম এতিয়া মই ইয়াত আধা কাপ মানৰ জোখেৰে পানী দিম এতিয়া মই এইখিনি 3-4 মিনিটৰ বাবে ঢাকন লগাই সিজাই লম 3-4 মিনিটৰ পিছত এটা ঢাকন আঁতৰাই লৈছো এতিয়া মই আকৌ লৰাই দিম এতিয়া মই ইয়াত 1 গিলাচ পানী দিছো
এতিয়া মই এইখিনি 10 মিনিটৰ বাবে ঢাকন লগাই সিজাই ল'ম। এতিয়া মই গেছটো হাই ফ্লেমত ৰাখিম। আপোনালোকে গ্ৰেভিটো কিমান ডাঠ কৰে আপোনালোকৰ লগত কথা। মই ইয়াত এগিলাছ এড কৰিছোঁ। এতিয়া এইখিনি ভালদৰে উতলিলে 10 মিনিটৰ পিছত মই ঢাকন আঁতৰাই চালোঁ। এয়া মোক সিজি গৈছে কঁঠালখিনি। কঁঠালখিনি ভালদৰে সিজিছে নে নাই আপোনালোকে চাই ল'ব। যদি নিসিজে আকৌ অলপ সিজাই ল'ব। মই এইখিনি সিজি গৈছে, মোৰ হৈ গৈছে। এতিয়া মই ইয়াত অলপমান গৰম মছলা এড কৰিছোঁ, পিচি ৰাখিছিলোঁ। এতিয়া এইদৰে ঢাকন গুচাই মই 3 মিনিটমান সিজাই ল'ম। তাৰপিছত মই গেছৰ ফ্লেমটো অফ কৰি দিম। এইদৰে বনাই খোৱা নাই যদি এবাৰ ট্ৰাই কৰি চাবচোন, বহুতেই সোৱাদ লাগে। একে মাংসৰ দৰে সোৱাদ পাব আপোনালোকে। বহুতেই টেষ্টি হৈছিলে খাবলৈ। আপোনালোকে এইদৰে বনাই খালে মাংসৰ সোৱাদ পাহৰি যাব। ভিডিঅ'টো চাই কেনে পালে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আকৌ আহিম নতুন নতুন ভিডিঅ'সমূহ লৈ, তেতিয়ালৈকে বাই বাই।